কপিলিনৈৰ সোঁতত উটি আহিল এগৰাকী বৃদ্ধা। জুইত হাত ভৰি হেঁকি থকা এই বৃদ্ধাগৰাকীৰ কাহিনী যিমান ভয়ংকৰ সিমানেই ৰহস্যময়। সোমবাৰে বিয়লি হঠাৎ কপিলিনৈৰ বুকুত উটি আহিছিল এই মহিলাগৰাকী। কপিলিত বৰশী বাই থকা অৱস্থাত দুই যুৱকে দেখা পাই জীৱন্তে উদ্ধাৰ কৰিছিল ৰূপেমাই দেৱী নামৰ এই মহিলাগৰাকীক। কামপুৰ ঘিলানীৰ শিৱ মন্দিৰৰ ওচৰত উদ্ধাৰ হোৱা এই বৃদ্ধাগৰাকীক সোধা পোছা কৰি তেওঁৰ ঘৰ লংকাৰ কাকিত বুলি খবৰ পালে ৰাইজে। পিছে নিজৰ কথা বেছিকৈ ক'বলৈ মান্তি নহয় তেওঁ। কি কাৰণত কেনেদৰে কপিলিত পৰি মহিলাগৰাকী উটি আহিল তেওঁ ভালকৈ নকয় যদিও পুত্ৰ বোৱাৰী থকা ঘৰখনৰ পৰা খঙতে ওলাই আহোঁতেই নদীৰ গৰাত পিছল খালে বুলি ব্যক্ত কৰে তেওঁ। ঘৰ ছোৱালী ল'ৰা বোৱাৰী মোৰ আছে, ঘৰত মই চব আছে মোৰ, কিন্তু মই নিজৰ বেমাৰৰ দুখত মনৰ দুখতে ওলাই গুচি আহিছোঁ বুলি কৈছে। ওলাই গুচি আহি মানে পানীত পৰিল, এই মানুহে পালে। হয়তো ঘটনাৰ উৱাদি ল'লে উদ্ধাৰ হ'ব বৃদ্ধাগৰাকীৰ জীৱনৰ আন এক মৰ্মন্তুত বাস্তৱ। ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ চমজি লৈছে মহিলাগৰাকী। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, নিউজ 18 অসম নৰ্থ ইষ্ট। কপিলিনৈৰ সোঁতত উটি আহিল এগৰাকী বৃদ্ধা। জুইত হাত ভৰি হেঁকি থকা এই বৃদ্ধাগৰাকীৰ কাহিনী যিমান ভয়ংকৰ সিমানেই ৰহস্যময়। সোমবাৰে বিয়লি হঠাৎ কপিলিনৈৰ বুকুত উটি আহিছিল এই মহিলাগৰাকী। কপিলিত বৰশী বাই থকা অৱস্থাত দুই যুৱকে দেখা পাই জীৱন্তে উদ্ধাৰ কৰিছিল ৰূপেমাই দেৱী নামৰ এই মহিলাগৰাকীক। কামপুৰ ঘিলানীৰ শিৱ মন্দিৰৰ ওচৰত উদ্ধাৰ হোৱা এই বৃদ্ধাগৰাকীক সোধা পোছা কৰি তেওঁৰ ঘৰ লংকাৰ কাকিত বুলি খবৰ পালে ৰাইজে। পিছে নিজৰ কথা বেছিকৈ ক'বলৈ মান্তি নহয় তেওঁ। কি কাৰণত কেনেদৰে কপিলিত পৰি মহিলাগৰাকী উটি আহিল তেওঁ ভালকৈ নকয় যদিও পুত্ৰ বোৱাৰী থকা ঘৰখনৰ পৰা খঙতে ওলাই আহোঁতেই নদীৰ গৰাত পিছল খালে বুলি ব্যক্ত কৰে তেওঁ। ঘৰ ছোৱালী ল'ৰা বোৱাৰী মোৰ আছে, ঘৰত মই চব আছে মোৰ, কিন্তু মই নিজৰ বেমাৰৰ দুখত মনৰ দুখতে ওলাই গুচি আহিছোঁ বুলি কৈছে। ওলাই গুচি আহি মানে পানীত পৰিল, এই মানুহে পালে। হয়তো ঘটনাৰ উৱাদি ল'লে উদ্ধাৰ হ'ব বৃদ্ধাগৰাকীৰ জীৱনৰ আন এক মৰ্মন্তুত বাস্তৱ। ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ চমজি লৈছে মহিলাগৰাকী। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, নিউজ 18 অসম নৰ্থ ইষ্ট।